Hello, my dear students. Moi Hemanta Deka, তোমালোকৰ বৰ স্পোকেন ইংলিছৰ স্যাৰ। তো আজি এই ভিডিঅ'টোত মই অতি সৰু কথা কিন্তু ইম্পৰ্টেণ্ট কথা ক'বলৈ ওলাইছোঁ আৰু সেয়া হ'ল যে আমি যেতিয়া ফুৰিবলৈ যাওঁ ক'বা বজাৰলৈ যাওঁ বিয়া খাবলৈ যাওঁ তেনেকুৱা কথাবিলাকত কি হয় চিনাকি মানুহ লগ পালে তেওঁলোকে নিশ্চয় আমাৰ কুশল বাৰ্তা সোধে কি খবৰ তোমাৰ কেনে আছা এনেকুৱা ধৰণে প্ৰায় সোধে আৰু আমি উত্তৰ দিওঁ যে মই ভালে আছোঁ আপোনাৰ কি খবৰ এইখিনি আমাৰ খুব প্ৰাৰম্ভিক কথা কাৰোবাক লগ পালে আমি পাতিবলগীয়া হয় তো কথাটো হৈছে যে ইংলিছত আমি কেনেকৈ এই কথাখিনি সুধিম নাই বা উত্তৰ দিম ধৰি লোৱা হ'ল এজন মানুহে মোকেই লগ পালে আৰু লগ পাই পেলাই কৰবাত আৰু মোক সুধিছে যে হেল্ল' মিষ্টাৰ ডেকা কি খবৰ এইটো সুধিব লাগে তো মই গোটেই কনভাৰচেশ্যনটো কৈ দিছোঁ যে তেওঁ মোক সুধিব ইংলিছত সুধিলে যে হেল্ল' মিষ্টাৰ ডেকা হাউ আৰ ইউ এনেকৈ সুধিব তো এনেকৈ সুধিলে মই উত্তৰটো কি দিম এতিয়া তো উত্তৰটো আমি যিটো কমন উত্তৰ হয় বহুত সোবাৰ উত্তৰ হয় সেইটো হৈছে যে আই এম ফাইন থেংকছ এইটোৱে উত্তৰ হয় কিন্তু কথা হৈছে এইখিনি কৈয়ে আমি ৰৈ দিলে নহ'ব আমি ওলোটাকৈ মানুহজনক তেখেতৰ বিষয়ে সুধিব লাগিব যে তেখেত কেনে আছে গতিকে গোটেই কথাটো যদি আমি দেখুৱাই দিব লাগে এনেকুৱা হ'ব যে প্ৰথম মই ধৰি ল'লোঁ এইখন এখন মুখ তো কথাটো এনেকুৱা হ'ব মোক সুধিছে কোনোবাই যে হেল্ল' মিষ্টাৰ ডেকা হাউ আৰ ইউ মই ক'ম আই এম ফাইন থেংকছ আকৌ ওলোটাই সুধিম যে হাউ আৰ ইউ এওঁ কি ক'ব আই এম ভেৰি ৱেল থেংক ইউ এইটো হৈছে টোটেল কনভাৰচেশ্যন কেতিয়াবা এনেকুৱা হ'ব পাৰে ৰিপিট হ'লেও বেয়া লাগিব কথাটো যে ধৰা হেল্ল' মিষ্টাৰ ডেকা হাউ আৰ ইউ মই কৈছোঁ যে আই এম ফাইন থেংকছ ঠিকে আছে কিন্তু মই আই এম ফাইন থেংকছ বুলি নকৈ মই যদি কওঁ যে আই এম ভেৰি ৱেল থেংক ইউ হাউ আৰ ইউ তেতিয়া কিন্তু এই মানুহজনে ক'ব যে আই এম ফাইন থেংকছ মানে আই এম ফাইন থেংকছ আৰু আই এম ভেৰি ৱেল থেংক ইউ এই কথা দুটা একে হ'লে বেয়া লাগিব ইজনে যিটো ক'ব আনজনে তাৰ ওলোটাটো বেলেগটো ক'ব কথাটো বুজি পাইছা নিশ্চয় তো এইটো ভিডিঅ' মই ইমানতে সামৰিম যদি ভাল পাইছা ভিডিঅ' তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবা বেল বটন টিপিবা পাই থাকিবা ন'টিফিকেশ্যন আৰু প্লিজ ছাবস্ক্ৰাইব কৰিবা থেংক ইউ ছ' মাছ